নিগম পঞ্চায়ত। আজি আমাৰ ৱাটাৰ ছাপ্লাইটো বহা বহুত বছৰ হ'ল, কিন্তু ৱাটাৰ ছাপ্লাই কেইদিন হৈছিলে বহুৱা, তাৰপাছত পানী কেইদিনে ৰাইজে পালে, ঘৰে ঘৰে হোম কানেকশ্যন কৰিবলৈ গ'লে গোটেই অঞ্চলখনত হোম কানেকশ্যন হ'ল, কিন্তু পাইপত এটাও পানীয়ে নোলায়, এনে হোম কানেকশ্যন বনাই থৈ দিলে। আৰু ৰাস্তা যিমান পাইপ আছে সব নিজে নিজে কেতিয়া ভাঙিলে কেতিয়া কি সেইখিনিও আমি গম নাপাওঁ, সব পাইপ ওলোৱা আছে। আৰু আজি ৱাটাৰ ছাপ্লাইখনত আমি সবেই ভাবি আছোঁ যে পানী আজি আহিব কালি আহিব, এনেকৈ কৰি থাকোঁতে গোটেই মাহটো গুচি গ'ল, কিমান এপ্লিকেশ্যন দিয়া হ'ল কোনো খা খবৰ নাই, আমি নৈ পানী খাই আছোঁ। সদায় আমাৰ গাঁৱৰ ৰাইজে কণ কণ ভাইটি মাসকল দেউতাসকল গোটেইখিনি গৈ তাতে গা পা ধুয়ে, তাৰপৰাই পানী তোলোঁ, তাতে খাওঁ, কাপোৰ কানি সব তাতে পৰাই ধোৱা হয়। কিমান গেলা পচা মহ গৰু ছাগলী হাঁহ কুকুৰা ইয়াতে বহে, সেইটো আমি চকুত চাই মেলিও পানীটো টাঙি আনি পিনি খাবলগীয়া হয়। আজি ৱাটাৰ ছাপ্লাইত বহি আমাৰ লাভটো কি হ'ল? গাঁৱৰ ৰাইজে ভাবিছিলে আমাৰ ভাল হ'ব বুলি, এতিয়া ভালতো নহ'লেই, কি লাভ হ'ব ইয়াত ৱাটাৰ ছাপ্লাইত বহা? কাৰণটো কি? গোটেই ৰাইজখনক প্ৰদৰ্শনী দেখুওৱা নিচিনাকৈ পাইপখন একদম বিচনা নিচিনাকৈ বিচাৰি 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 গোটেই অঞ্চলখন দেখুৱাই দিলে, পানী ওলাব আজি কালি ওলাব ক'তা, পানী নাই। মেচিনখন আনি বহালে গোটেই শিলগাৰণ গাঁওখনত পানী বোলে একদম পানী ক'বই নালাগে, হাহাকাৰ হৈ যাব, বোলে পানী একেবাৰে পথাৰ নিচিনা পানী হৈ যাব বুলি ক'লে। আজি শিলগাৰণ গাঁওখনত এক ফুটা পানী নাই, আজি একমাহ দিনৰ পৰা আমি পানীৰ কাৰণে হাহাকাৰ, গোটেই মা দেউতা ভাই ভনী গোটেইখিনি নৈলৈ আহোঁ, কোনোবাই গা ধুই থাকে সেইভাগে আমি পানী তুলিবলগীয়া হয়। আজি নৈখন আছে বুলি গোটেই শিলগাঁও গাঁওখন জীয়াই আছে, যদি নৈ নথকা হ'লে আমি কি হ'লোঁ? আমাৰতো এনেকৈ কোনোবা চৰকাৰী ডাঙৰ পুখুৰী নাই, তাৰপৰা পানী তোলোঁ, এই নৈখন আছে বুলিহে আমি জীয়াই আছোঁ আৰু। সেইখনৰ কাৰণে তাৰমানে কি হ'ল, টিউবেলৰ পানী ওলাবলৈ অসুবিধা, মটৰ লগালেও মটৰ নাই, এতিয়া কালি পৰহি আমাৰ ঘৰ ঠাই এখন হৈ গৈছে, পানী কিমান যে টেনচন নাই, কিনা পানী কিমান কিনি খুৱাম আমি, তাৰ ধোৱা মেলা অসুবিধা, সেইখিনিতো পানীখিনি আছেই, পুখুৰীত ভাল যে বৰষুণ টোপাল দিলে কাৰণে আমাৰ পুখুৰীত পানী হ'ল, বাচন ধুবলৈ হ'ল, নহ'লে যদি বৰষুণো নিদিয়াহেঁতেন লাগিলে ৰাইজে ধান গোটেই তিতি গৈছে, তিতি গ'লে কিন্তু পুখুৰীত পানীখিনি হোৱাৰ কাৰণে বৰষুণ দিয়াৰ কাৰণে ভালে পাবলগীয়া হৈছে, হয় নাই বাৰু? এতিয়া কিমান দিন হ'ল চৰকাৰে কি কৰি আছে, এইটো এনেই ৱাটাৰ ছাপ্লাই দিছোঁ, চৰকাৰে পানী দিছোঁ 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 কৈ থাকিলেতো দিলে, ছাপ্লাই থাকিলে নহ'ব নহয়, আমি সেইকাৰণে কৈছোঁ যে ভাঙিবলৈ আহিছে নে বনাবলৈ আহিছে, বেলেগত এতিয়া পানী ইমান চাফা পানী, আমাৰ সদায় ঘোলা পানী, আকৌ লেতেৰা গোটেই কেনেকুৱা কেনেকুৱা মুঠতে পাইপত কি মামৰ যায় সেইটো ক'বই নোৱাৰি, গোটেই সেইখিনি খামে নে বেলেগেতো সেইখিনি পানী ঘিন কৰে। আৰু মোৰ ছোৱালী আহিলে মানে এয়া পানীয়ে গা ধুবলৈ নোৱাৰে, কাপোৰ ধুবলৈ নোৱাৰে, হে কেনেকুৱা পানী ইয়াত বাৰু? গতিকে আমাৰ আমি দেখিছো ইয়াত বহু মানুহে নদী পানী নদী পানীয়ে ব্যৱহাৰ কৰিছে, এতিয়া নদী পানীয়ে ব্যৱহাৰ কৰিছে, উপায় নাই, নদী গোটেই গেলা কিমান গেলা বস্তু আহি আমি জানি শুনি সেইখিনি পানী ব্যৱহাৰ কৰিবলগীয়া হৈছে। এতিয়া কাপোৰ ধুবলৈ টোপোলাই টোপোলাই কাপোৰ বান্ধি মূৰত কৰি পিনে নদীত ধুবলগীয়া হৈছে, দূৰ হয় নদীখনৰ কাৰণে আমাৰ দুই তিনি কিলোমিটাৰ মানে ইয়াৰ পৰা এতিয়া ছাপ্লাইটোৰ পৰা দুই তিনি কিলোমিটাৰ মানে মানে নদীলে হ'ব, গতিকে আমি কেনেকে জীয়াই থাকিম? মানুহে কয় পানীয়ে প্ৰাণ বুলি চবেই জানে, কিন্তু সেই প্ৰাণটো জীয়াই ৰাখিবলৈতো আমাৰ কি কৰিবলগীয়া হৈছে, আমাৰ উপায় নাই, এতিয়া পানী কি কৰিম সেইটোহে লাগে আকৌ। নদীৰ পানীখিনিতো খোৱাৰ উপযুক্ত নহয়।